Hello everyone, welcome to Ada 24 7 North East official channel. Ada 24 7 North Sister. অফিচিয়েল চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চ' এজ ইউ গাই ইউজ ন' আজি আমি থ্ৰী মান্থৰ কাৰেণ্ট এফেয়াৰ্চ কৰিম কিমান মান্থৰ থ্ৰী মান্থৰ চ' আগৰ কাৰেণ্ট এফেয়াৰ্ছখিনিও আকৌ আমি ৰিভাইজ কৰিম আৰু আজিৰ কাৰেণ্ট এফেয়াৰ্চখিনিও চাম মাজৰ ছেপ্টেম্বৰ অক্টোবৰ আৰু নৱেম্বৰ এতিয়া ষ্টাৰ্ট হৈ মেড ষ্টা মেডত আছো আমি মিড নৱেম্বৰত আছোঁ চ' এই গোটেইখিনি আমি চাম আই হোপ আপোনালোক সকলোৱে আজের ক্লাস অর কারণে এক্সাইটেড হই আছে টু মোর লাইক এ রিভিশন হবো আপনা লোকর কারণে হ্যালো হ্যালো গুড মর্নিং वेरी गुड मॉर्निंग वेरी गुड मॉर्निंग সো बिफोर स्टार्टिंग समथिंग গুড আই উড লাইক টু ইউ নো রিমেম্বার গণপতি বप्पा सो গণপতি বप्पा मोरया এণ্ড য়েছ চালো ষ্টাৰ্ট কৰ্তহে ষ্টাৰ্ট কৰুড মৰ্ণিং গুড মৰ্ণিং ভেৰি গুড মৰ্ণিং গণপতি পাপ্পা মৰ্যা আজি সোনকালে উঠিছে ন নাইচ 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 চালো আপোনালোকৰ সেইফালে ঠাণ্ডা হৈছেনে নাই হোৱা নাজানো মোৰ এইফালে ঠাণ্ডা হৈছে মই পিন্ধিছোঁ অলৰেডি মই কমেণ্ট চেকশ্যনত দেখিলোঁ মেম ঠাণ্ডা লাগিলেই নি সুধিছে চ' য়েছ লাগিছে চ' চাওক মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চে এইটো আমি ইম্পৰ্টেণ্টলি চাম ঠিক আছে ইয়াৰ আমি ইম্পৰ্টেঞ্চটোও চাম ইম্পটেণ্টলি টপিকটোও চাম মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চ এক্সটেণ্ড কৰিছে আফচা আফচা ফুল ফৰ্ম কি আম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট ঠিক আছে আফচা কেতিয়া আহিছিলে কওকচোন আফচা কেতিয়া আহিছিলে আৰ্ম ফ'ৰ্চ স্পেচিয়েল পাৱাৰ এক্ট আপচা বুলি কয় আফচা একজিষ্টেঞ্চত কেতিয়া আহিছিলে সেইটো কওক আপোনালোকে চ' মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চে কি কৰিছে তেওঁলোকে ডিচাইড কৰিছে এক্সটেণ্ড কৰিবলৈ আম ফ'ৰ স্পেচিয়েল পাৱাৰ যেনেকে নাগালেণ্ড নাগালেণ্ডত আহিছে আকৌ ঠিক আছে যেনেকৈ মণিপুৰ মণিপুৰতো আছেই অলৰেডি যেনেকৈ আমি ক'ম এ পি অৰুণাচল প্ৰদেশ এতিয়া এই গোটেইকেইটা জেগাৰ ভিতৰত কাৰেণ্ট এফেয়াৰ্চৰ পইণ্টৰ পৰা গোটেই তিনিটা জেগাই ইম্পৰটেণ্ট হয় কেনেকৈ ইম্পৰটেণ্ট হয় চাওক মণিপুৰ ইম্পৰটেণ্ট হয় নে নহয় আপোনালোকে কি ভাবে মণিপুৰ নিউজত আহে নে নাই আছেনে নাই আছে মণিপুৰৰ যোনটো অন গোৱিং চিটুৱেশ্যন ফৰ ডেট অ'নলি মণিপুৰ ইজ ইম্পৰটেণ্ট মণিপুৰৰ মণিপুৰৰ লগতে আপোনালোকে এইটো মনত ৰাখিব মণিপুৰত কি কি উখৰুলত এটা ফেষ্টিভেল হয় সেই ফেষ্টিভেলটোৰ নাম মনত ৰাখিব ঠিক আছে নাগালেণ্ড নাগালেণ্ডত এতিয়া কি নাগালেণ্ডত এতিয়া আপোনালোকে চাব পাৰে যে

প্ৰথম হৰ্ণবিলৰ ফেষ্টিভেলটো তেওঁলোকে চেলিব্ৰেট কৰিলে আৰু তাৰপিছতে কৰি গৈ আছে কৰি গৈ আছে মাজতে দুবছৰ গেপ হ'ল এটা বছৰ ক'ভিড আছিলে এটা বছৰ তাতে কিবা এটা প্ৰব্লেম হৈছিলে আপোনালোকৰ যদি মনত আছে চ' সেই দুটা বছৰ হেৰি হ'ল ঠিক আছে সেই দুটা বছৰ কি হ'ল সেই দুটা বছৰ লেফ্ট গ'ল বাকী যি কি নহওক আৰ্ম ফুল স্পেচিয়েল পাৱাৰ এক্ট কোনে এইটো হেৰি কৰিছে এক্সটেণ্ড কৰিছে কোনটো মিনিষ্ট্ৰি এক্সটেণ্ড কৰিছে এইটো আমাৰ হোম এফেয়াৰ্চ মিনিষ্ট্ৰি এক্সটেণ্ড কৰিছে মানে আপোনালোকে আৰু এটা কথা মনত ৰাখিব লাগিব হোম এফেয়াৰ্চ মিনিষ্ট্ৰি কোন হয় ঠিক আছে এইটো এতিয়াৰ নহয় যিহেতু আমি থ্ৰী মান্থৰ আগৰ পঢ়িছোঁ এইটো থ্ৰী মান্থৰ আগৰে হয় আৰু এটা কথা কৈ দিওঁ আপোনালোকক ইয়াতে মিনিষ্ট্ৰীসকলৰ নাম কেইটামান মিনিষ্ট্ৰীসকলৰ নাম যেনেকে এটা মিনিষ্ট্ৰিটো জানিবই লাগে এক্সটাৰ্নেল মিনিষ্টাৰ কোন হয় সুব্ৰমণিয়াম জয়শংকৰ ছাৰ চাইল্ড এণ্ড ডেভেলপমেণ্ট মিনিষ্ট্ৰি কাৰ হাতত আছে জুবিন ইৰাণী হাতত আছে হয়নে নহয় তাৰপিছতে আপোনালোকৰ হেৰি ফাৰ্টিলাইজাৰ মিনিষ্টাৰ কোন হয় কওকচোন সেইটো মই সদায় সুধো কেমিকেল এণ্ড ফাৰ্টিলাইজাৰ সেইদিনাখন মই কামেণ্ট চেকশ্যনতো সুধিছো সেই মিনিষ্ট্ৰিটো কাৰণ তেওঁলোকে ভাৰত এতিয়া ভাৰতৰ এটা কি আনিছে ফাৰ্টিলাইজাৰ আনিছে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট গাইজ টু আণ্ডাৰষ্টেণ্ড তাৰপিছতে আপোনালোকে এডুকেশ্যন মিনিষ্টাৰ ধৰ্মেন্দ্ৰ প্ৰধান আমাৰ ইয়াৰ কোন হয় ৰোজ পেগুচাৰ ফাইনেন্স মিনিষ্টাৰ আমাৰ ইণ্ডিয়াৰ ফাইনেন্স মিনিষ্টাৰ কোন হয় নিৰ্মলা সীতাৰমন ইয়াৰ ফাইনেন্স মিনিষ্টাৰ কোন হয়

এৰিয়া ডিষ্টাৰ্ব ডিষ্ট্ৰিক্টবোৰত এইবোৰ বেছি লাগে ঠিক আছে নাগালেণ্ডত এক্সে এক্সটেণ্ড কৰা হৈছে এইটো কেলে এক্সটেণ্ড কৰা হৈছে নাগালেণ্ডৰ অন গোৱিং ছিটুৱেশ্যনটোৰ কাৰণে এক্সটেণ্ড কৰা হৈছিলে আৰু এইটো টুৱেণ্টি ওৱান পুলিচ ষ্টেচনত ফাইভ এডিশ্যনেল ডিষ্ট্ৰিকত কি কৰা হৈছে এপ্লিকেবল কৰা হৈছে অলৰেড এতিয়া পৰীক্ষাত প্ৰশ্ন বহুত ধৰণৰ আহিব পাৰে এটা আহিব পাৰে আৰ্ম ফ'ৰ স্পেচিয়েল পাৱাৰ এক্ট এইটো কেতিয়া একজিষ্টেঞ্চত আহিছিলে এটা আহিব পাৰে আপোনালোকৰ যে এক্সক্ল আমাৰ মাজতে অসমৰ পৰা আঁতৰাই দিয়া হৈছিলে আকৌ অনা হৈছে সেই প্ৰশ্নটো আহিব পাৰে এটা আহিব পাৰে অৰুণাচলৰ এক্সটেনশ্যনৰ ওপৰত যে অৰুণাচলৰ এক্সটেনশ্যনৰ ওপৰত আৰু এটা প্ৰশ্ন আহিব পাৰে সেই প্ৰশ্নটো কি যে এতিয়া অৰুণাচলৰ মেপটো দেখিছেনে মেপত চাইনাৰ মেপত অৰুণাচলৰ নাম আকৌ এড কৰা হৈছে এইটো কণ্ট্ৰভাৰ্চিয়েল হয় চ' এইটো আহিব পাৰে ঠিক আছে আৰু এইকেইটা নাগালেণ্ডৰ বৰ্ডাৰ আপোনালোকে এইখিনিতো ষ্টেটিক পইণ্টত চায়ে আছে নাগালেণ্ডৰ বৰ্ডাৰ মণিপুৰৰ বৰ্ডাৰ আছামৰ বৰ্ডাৰ সেইখিনি পাৰ্টদাৰ্ড কৰিছিলে উইথ ইণ্ডিয়ান নেভী ইণ্ডিয়ান নেভিৰ লগত ফৰ নৰ্থ ইষ্ট আউটৰিচ প্ৰগ্ৰাম নৰ্থ ইষ্ট আউটৰিচ প্ৰগ্ৰাম আৰু এনেধৰণৰ প্ৰগ্ৰামছ এনেধৰণৰ ইনিচিয়েটিভ ইণ্ডিয়ান নেভিৰ ফালৰ পৰা আগতে লোৱা দেখিছো ইভেন আহ যোৱা ডিচেম্বৰতো তেওঁলোকে পাৰ্টনাৰ কৰিছিলে মোৰ যিমান মনত আছে তেওঁলোকে পাৰ্টনাৰ কৰিছিলে উইথ ৰয়েল এনফিল্ড আৰু এইবাৰ এই বাৰ্তি চুজুকীৰ লগত পাৰ্টনাৰ কৰিছে ঠিক আছে চ' মণিপুৰ আই থিংক আফচা ইজ ম'ষ্ট ইম্পৰ্টেণ্ট ফৰ মণিপুৰ মণিপুৰ এজৱেল এজ আপোনালোকে ক'ব পাৰে নাগালেণ্ড অৰুণাচল প্ৰদেশ চবতে ডিষ্টাৰ্ব এৰিয়া অঁ মণিপুৰত মণিপুৰৰ কেচটো এক্সট্ৰা মানে কেচ হৈ যায় সেইটো স্পেচিয়েল মানে কেচ হৈ যায় ঠিক আছে আৰু সেই কু ট্ৰাইবোৰৰ নাম মনত আহিব কুকি ট্ৰাইব মেটি ট্ৰাইব তেওঁলোকৰ ইম্পৰ্টেণ্ট কি কি ফেষ্টিভেলছ আছে এইখিনিৰ পৰাই আহিব আৰু লগতে আপোনালোকে চাওক চি এম এতিয়া আপোনালোকে ও যদি আমি মনত ৰাখিব নোৱাৰো দিগদাৰ হ'ব অশ্বিনী বৈষ্ণৱ নাম এটা দেখিলো তেওঁ কোনটো মিনিষ্ট্ৰীৰ কওকচোন তেওঁ কোনটো মিনিষ্ট্ৰ হয় এতিয়া চাওক ইণ্ডিয়া গেটছ দিন বাছ পানীৰে চলা গ্ৰীণ হাইড্ৰজেন বাছ আমি ইণ্ডিয়াই পাইছো ইয়াতে চাওক ছেপ্টেম্বৰ পঁচিছৰ কথা এইটো ইণ্ডিয়ান অইল কৰ্পৰেশ্যনে এচিভ কৰিছে এটা চিগনিফিকেণ্ট মাইল ষ্টোন তেওঁলোকে কি কৰিছে গ্ৰীণ হাইড্ৰজেন পাৱাৰ্ড বাছ লৈ গৈছে ঠিক আছে

কাৰ্বন ফ্ৰী ইণ্ডিয়া কাৰ্বন ফ্ৰী আমি ভাৰত চাব বিচাৰিছোঁ হয়নে নহয় আৰু তাৰ কাৰণে বিভিন্ন ইনিচিয়েটিভৰ লগত দিছ ইজ ওৱান অফ দ্য ইনিচিয়েটিভ এ টো আৰু এটা ইনিচিয়েটিভ হয় অলৱ মুভিং হে তেতিয়া চাওক নেক্সট আমাৰ কি আছে এজিয়ান গেমছ ঠিক আছে এজিয়ান গেমছৰ মেডেল টেলি কৰা হৈছে চ' এজিয়ান গেমছ ইণ্ডিয়াৰ মেডেল তেলি কৰা হৈছে শ্বুটিঙত তিনিটা গ'ল্ড পাইছোঁ চাৰিটা আমি ব্ৰিলভাৰ পাইছোঁ আৰু পাঁচটা ব্ৰঞ্জ পাইছোঁ ট'টেল আমাৰ বাৰটা আছে ঠিক সেনেকৈ ৰৰিঙত আমি দুটা চিলভাৰ তিনিটা ব্ৰঞ্জ পাইছোঁ পাঁচটা ক্ৰিকেটত এটা গ'ল্ড পাইছোঁ মাথোঁ আৰু ছেলিঙত এটা চিলভাৰ দুটা ব্ৰঞ্জ পাইছোঁ আৰু Gwen Strain up! ট্ৰেইনত এটা আমি কি পাইছো গল্ড পাইছো ঠিক আছে অলৰেড এইখিনি টেলি কৰা লেটেষ্টি আপোনালোকে লিখি ল'ব পাৰে ৰেলৱে ভেৰি নাইচ এতিয়া চাওক আৰু এটা আমাৰ ইম্পৰ্টেণ্ট নিউজ হয় অফিচিয়েল এণ্ট্ৰি আচ্ছা ইয়াতে এইটো কথা পঢ়াৰ আগতে মই কৈ দিওঁ আপোনালোকে মুভিজৰ যেনেকে ফাৰ্ষ্ট মুভি ফাৰ্ষ্ট কালাৰ্ড মুভি কোনটো হয় আমাৰ প্ৰশ্ন এটা আহিছিলে যোৱা বছৰ ফাৰ্ষ্ট কালাৰ্ড মুভি কোনটো হয় এ ডি আৰ আহি হয় নে নহয় চেনেকুৱা মুভিৰ কুৱেশ মই ভাবো যে আহিব আপোনালোকে সেইখিনি চাব ঠিক আছে চাতে চাওক টু থাউজেণ্ড এণ্ড এইটিন ইজ ইণ্ডিয়া

টু থাউজেণ্ড এইটিনৰ কথা আৰু তাৰ এগেঞ্চ আপোনালোকে গালি বইৰ লগত একো কম্পেৰিজনে নাছিলে সেই মুভিখনৰ এনিৱেইজ আমাৰ ইণ্ডিয়া উই হেভ টু চুজ কি দেখাব বিচাৰো ৱৰ্ল্ড হয় নে নহয় উই হেভ টু চুজ দ'জ পিপল হু আৰ ৰিয়েলি ইন নীড বা হু আৰ ৰিয়েলি টেলেণ্টেড নট ইন নীড চৰি মই ৰং এটা এৱাৰ্ড ক'লো হু আৰ একচুৱেলি টেলেণ্টেড এনি ৱেজ ৱাহিদা ৰেহমান টু ৰিচিভ দাদা চাহেব ফাল্কে লাইফ টাইম আচিভমেণ্ট এৱাৰ্ড চ' দাদা চাহেব ফাল্কে এটা বহুত ফিলমাছ দিয়া হয় আৰু এইবাৰ এইটো কাক দিয়া হৈছে ৱাহিদা ৰহমানক দিয়া হৈছে আপোনালোকৰ মানে দেউতা মা তেওঁলোকে চিনি পাব এই এক্ট্ৰেছ গৰাকীক আপোনালোকে হয়তো চিনি নাপাবও পাৰে মেম এইটো এড কৰিব পাৰি কাৰেণ্ট এফেয়াৰ্চত

কি বস্তু চাই বহুত ভাল লাগিলে মানে অষ্ট্ৰেলিয়াই হওক বা আপোনালোকে নিউজিলেণ্ডৰ কথাই যদি কয় কি বস্তু আপোনালোকৰ এই ৱৰ্ল্ড কাপটোত চাই ভাল লাগিলে ডু লেটমি ন ইন দ্য কমেণ্ট ছেকশ্যন চ' ইয়াতে চাওক টুডে অন ছেপ্টেম্বৰ টুৱেণ্টি ছিক্স ছেপ্টেম্বৰ টুৱেণ্টি ছিক্স অন ডিউজৰ ইউনিয়ন মিনিষ্টাৰ অফ ইনফৰ্মেশ্যন এণ্ড ব্ৰডকাষ্টিং অনুৰাগ ঠাকুৰে এনাউন্স কৰিছে ৱাহিদা ৰহমানক দাদা চাহেব ফাল্কে এৱাৰ্ড দিয়া হ'ব ৱাহিদা ৰহমানে পদ্মশ্ৰীও পাইছে নাইনটিন ছেভেনটি টুত আৰু পদ্ম ভূষণো টু থাউজেণ্ড পাইছে টু থাউজেণ্ড হয় এইটো দাদা চাহেব ফাল্কে যে হয় এইটো কি হয় এইটো হৈছে ধুনীৰাজ গোবিন্দ ফাল্কে তেওঁক আমি পিতাপৰ অফ চিনেমা জানো আৰু তেখেতে ডাইৰেক্ট কৰিছে সাতাইছটা শ্বৰ্ট ফিল্ম আৰু মোৰ দেন নাইনটি ফুল ফিল্ম ঠিক আছে আৰু দুটা ডিকেটছত কৰিছে চ' তেওঁৰ নামতে আমি প্ৰেজেণ্ট কৰোঁ আৰু এটা প্ৰশ্ন আমাৰ আহিব পাৰে আৰু এটা আমাৰ ষ্টেটিক পইণ্টৰ প্ৰশ্ন আহিব পাৰে সেইটো হৈছে যে ইণ্ডিয়াৰ প্ৰথমটো ফিল্ম ৰাজা হৰিশ্চন্দ্ৰ কোনটো ইয়েৰত ইণ্ডিয়া ৰিলিজ কৰা হৈছিল নাইনটিন থাৰ্টিনত সি প্ৰেজেণ্টেড ইণ্ডিয়া ফাৰ্ষ্ট ফিল্ম প্ৰথম ফিল্ম আছিলে দাদা চাহেব ফাল্কেৰ দ্বাৰা ৰাজা হৰিশ চন্দ্ৰ ইন দ্য ইয়াৰ অফ নাইনটিন থাৰ্টি চ' ইণ্ডিয়াৰ প্ৰথমটো ফিল্মৰ নামো আমি গম পাই গ'লো হয়নে নহয় এতিয়া চাওক আৰু এটা কথা এইটো পটককৈ দেখি মোৰ ছিষ্টেমলৈ মনত পৰি গ'ল চ' চাওক উই ৱেৰ অল ক্ৰেজি এবাউট চাম পিপল হুজ ইমেজ যাৰ ইমেজ শ্ব' কল্ড ইমেজটো ছ'চিয়েল মিডিয়াত বেলেগ হৈ আছে এণ্ড পাৰ্চনেলি বেলেগ হৈ আছে কিন্তু আমি দেখিছোঁ এতিয়া আকৌ সেইটো ৰিভিল হ'ল হয় নে নহয় সেই নিউজত নিউজবোৰ চাইছে নাই অৱশ্যে এইটো পৰীক্ষাত নাহে মই জাষ্ট আপোনালোকক এৱেৰ কৰিছোঁ যে চুজ য়ৰ হিৰো ৱাইজলি এনিৱেইজ নাইনটিন থিয়েট games indias হৰ্চ ৰাইডিং টীম ক্ৰিয়েটেড হিষ্ট্ৰী বাই উইনিং গ'ল্ড মেডেল আফটাৰ ফৰ্টি ওৱান ইয়াৰ্ছ এইটো আমাৰ কাৰণে এচিভমেণ্ট হয় এণ্ড দিছ এচিভমেণ্ট শ্বুড ন'ন বাই এভৰি ওৱান আৰু এইটো সেইকাৰণে নিউজতো আছিলে আৰু এইটো মষ্ট ইম্পৰ্টেণ্ট হয় দেই যেন ঊনৈছ নং যোনটো এছিয়ান গেমছ আছিলে ইণ্ডিয়ান হৰ্চ ৰাইডিং টীমে ক্ৰিয়েট কৰিছে হিষ্ট্ৰি বাই উইনিং মেডেল আৰু তাকো এবছৰ দুবছৰৰ পাছত নহয় একচল্লিছ বছৰৰ পাছত ছ' এইটো বহুত বেছি ইম্পৰটেণ্ট হয় হয় ঠিক আছে ইন আ হিস্টোরিক মোমেন্ট ফর দা ইন্ডিয়ান হর্স রাইডিং গেমস দা টিম অফ অনুষ अग्रवाल হিদায় বিপুল डिवाইন তার পিছতে আমার সুদীপ পাতি হাজেলা তেওঁলোকে ওৱান কৰিছে চিগনিফিকেণ্ট গ'ল্ড মেডেল স্ক'ৰ কৰিছে ৰিমাৰ্কেবল নাম্বাৰ টু জিৰ' নাইন ভেৰি ইম্পৰ্টেণ্ট আমাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট হয় তাৰপিছতে চাওক ফাৰ্ষ্ট আমাৰ যদি আমি থ্ৰী পাৰ্টিজ মেৰিটাইন এক্সাৰচাইজ চাওঁ এইটো টু প্লেচ ইন বিটুইন ইণ্ডিয়া এণ্ড ইণ্ডোনেছিয়া আৰু অষ্ট্ৰেলিয়া ঠিক আছে এতিয়া চাওক

पहला बात तो अगर कुछ बहुत अच्छा कर दो तो जो भी बुरा हुआ है किया है भूल जाते हैं लोग ठीक है नेक्स्ट सामिर पास जो सामी ए, ए, ए गुटे पास टू तो ए एकदम डार्क फेज ऑफ गो ऐसे वाइफ एरी गोल डिवोर्स होल एवरीथिंग इज गोइंग बैड वर्स इवन देशद्रोह बुली क्या हाँ हाँ, हाँ है ना आईसीसी उलिये दी पारे कितना তেওঁ যোন কামবেক দিছে দিছ ইজ কল্ড কামবেক আপোনালোকেও সেইটো কৰিব পাৰে এক্সামছৰ টাইম আহি আছে খুব পঢ়ক এণ্ড গিভ দ্য বেষ্ট আউট অফ বেষ্ট যাতে আপোনালোকো কামবেক স্বামীৰ নিচিনা দিব পাৰে চ' য়েছ এমং হ'ব ইয়াতে আচ্ছা ভেৰি নাইচ ভেৰি নাইচ সেয়াই আমি সৰু সৰু কথা মন কৰিব লাগিব ঠিক আছে এইটো এনেকুৱা নহয় কিবা লিখি আছে বিশ্বাস কৰি ল'ম উই হেভ টু অবজাৰ্ভ লিটিলে চ' এই তিনিটা কাণ্ট্ৰীৰ মাজত হৈ আছে আপোনালোকক মই কৈ দিওঁ আগেইন ইণ্ডোনেছিয়া য'তে দেখে আপোনালোকে কিহৰ কথা মনত পেলাব লাগিব আপোনালোকে জি টুৱেণ্টিৰ কথা মনত পেলাবয়ে লাগিব ঠিক আছে জি টুৱেণ্টিৰ কথা মনত পেলাব ইণ্ডোনেছিয়াৰ কথা দেখিলে কাৰণ ইণ্ডোনেছিয়াৰ ওচৰত আমাৰ প্ৰেছিডেঞ্চি আছিলে বৰ্তমান ইণ্ডিয়াৰ ওচৰত আছে যোনটো থাৰ্টিন নৱেম্বৰ থাৰ্টিনথ নৱেম্বৰলৈকে আছে তাৰ পিছতে আমাৰ কলে গুচি যাব এইটো ব্ৰাজিললৈ গুচি যাব ব্ৰাজিলৰ

কি হয় নামটো কওকচোন মই তাতে এটা ৱৰ্ড আছিলে দা তাৰ আগৰ ৱৰ্ডটো কি হয় কওকচোন সেই ৱৰ্ডটোৰ লগত মই অসমীয়া নাম এটা মানে হেৰি কৰি ডেছ দা আৰে হেৰি বিকাশ দা চ' ইয়াতে তেখেতৰ নামৰ মাজতে দা ৱৰ্ডটো আছে ঠিক আছে তেখেতৰ নামটো ক'বচোন কি হ'ব মই মনত ৰাখিবলৈ বৰ শ্বৰ্ট ট্ৰিক দিছিলোঁ এতিয়া চব ৱৰ্ল্ড টুৰিজম ডে ভেৰি ইম্পৰ্টেণ্ট বিকজ আমি এইটো ইয়েৰ টুৱেণ্টি টুৱেণ্টি থ্ৰী ইয়েৰটো আমি টুৰিজম ইয়েৰ হিচাপে চেলিব্ৰেট কৰি আছো টুৱেণ্টি টুৱেণ্টি থ্ৰী ইজ এ টুৰিজম ইয়েৰ চ' এই ইয়েৰটো আমি চেলিব্ৰেট কৰিছোঁ টুৰিজম ইয়েৰ সেইকাৰণে আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় টুৱেণ্টি চেভেন ছেপ্তেম্বৰত আমি ৱৰ্ল্ড টুৰিজম ডেও অবজাৰ্ভ কৰিলোঁ কি অবজাৰ্ভ কৰিলোঁ লুলা দা সিয়ে লুলা দা হয়নে নহয় ত আমি কি কৰিব লাগিব সেনেকেই মনত থম আমি ইয়াত লাজ পাবলগীয়া হা কেনেকৈ মনত থৈছো এইটো নহয় আমাৰ মাইণ্ডত আহিছে লোলা দা মনত থ'বলৈ আমি লোলা দা মনত থ'ম ঠিক আছে লোলা দা বোলে কোন হয় লোলা দা এতিয়া আমি নিউজত যেতিয়া আমাৰ এক্সামত যেতিয়া দেখিম কাক দিয়া হৈছে হেৰিটো ধৰি লওক মানে প্ৰেচিডেঞ্চিটো কাক দিয়া হৈছে কাক তেওঁ দি দিছে আমি লোলা দা দেখিলে লোলা দাক দি দিম হয় নে নহয় কাৰণ অবভিয়াছলি আমি সেনেকৈ মনত ৰাখিছোঁ আমাৰ মাইণ্ডটোৱে সেনেকৈ কাম কৰিছে এণ্ড দেৰ ইজ ন' প্ৰব্লেম গাইজ এনেকৈ মনত ৰখাত আই ডোণ্ট থিংক দেৰ ইজ এন ইছ্যু বা প্ৰব্লেম বিকজ ময়ো এনেকৈয়ে মনত ৰাখোঁ ঠিক আছে মই জানো বহুতৰ মেমৰি শ্বাৰ্প হয় বহুতৰ মেমৰি চাৰ্প নহয় এতিয়া এক মিনিট হা वन मिनट था गु क्या अंधार हो गल लो बैटे देखा गिव मे वन मिनट এতিয়া দেখিছে নেকি ৰামধেনু দেখিছে ন এতিয়া দেখিছে নেকি মোৰ ফালৰ পৰা ক্লিয়াৰ হ'ল এতিয়া অকে জাষ্ট ওৱান মিনিট লৈছো ওৱান মিনিট আইঅ ৰং দিয়া মৰম ৰং ভাল পোৱা সজাই ৰামধেনু নেকি এতিয়া চাওক ৱৰ্ল্ড টুৰিজম ডে আমি গম পালো কেতিয়া অবজাৰ্ভ কৰো কেতিয়া অবজাৰ্ভ কৰো ৱেন উই অবজাৰ্ভ ৱৰ্ল্ড টুৰিজম ডে সাতাইশ ছেপ্টেম্বৰ আৰু টুৰিজম এণ্ড গ্ৰীণ ইনভেষ্টমেণ্ট এইটো আমাৰ থিম হয় বেছি টাইম নলওঁ এইটো বস্তুত ৱৰ্ল্ড এনভাইৰমেণ্ট হেল্থ ডে আমি অবজাৰ্ভ কৰোঁ ছেপ্টেম্বৰ টুৱেণ্টি এনভাইৰমেণ্ট হেল্থ ডে অবজাৰ্ভ কৰা হয় হাইলাইট কমপ্লেক্স ৰিলেশ্যনশ্বিপ বিটুইন হিউমেন এণ্ড এনভাইৰমেণ্ট দেখাবলৈ কাৰণে ঠিক আছে মুভিং এহেড এতিয়া চাওক আপোনালোকক কেইটামান আনচাৰচ মোক দিব লাগিব একদম ফাষ্ট ফাষ্ট যাম যাতে আৰু আমি কভাৰ কৰিব পাৰোঁ অলপ ফাষ্ট ফাষ্ট যাম ঠিক আছে ইন হুইচ স্পৰ্টছ কোনটো স্পৰ্টছত ইণ্ডিয়া হেজ ৱৰ্ণ দ্য গ'ল্ড মেডেল আফটাৰ ফৰ্টিন গল্ড কিন্তু কিমান বছৰৰ পাছত ওৱান কৰিছে ফৰ্টি ওৱান ইয়াৰ পাছত ওৱান কৰিছে কি হ'ব ইয়াৰ ৰাইট আনচাৰ হোৱাট উইল বি দা ৰাইট আনচাৰ গণপতি বাপ্পা মৌৰ্য কি হ'ব ইয়াৰ ৰাইট আনচাৰ মই ফ'ৰ্থ গ্ৰেড এক্সাম দিম ভেৰি নাইচ দিয়ক এক্সাম ফ'ৰ্থ গ্ৰেড দিয়ক ইয়াতে ফ'ৰ্থ গ্ৰেডৰ কুৱেশ্যনো আছে দ্য ৰাইট আনচাৰ উইল বি শুদ্ধ উত্তৰ কি হ'ব শুদ্ধ উত্তৰ হ'ব হৰ্চ ৰাইডিং য়েছ হৰ্চ ৰাইডিং উইল বি দ্য ৰাইট আনচাৰ ঠিক আছে হৰ্চ ৰাইডিং হ'ব ইয়াৰ শুদ্ধ উত্তৰ ভেৰি নাইচ মুভিং এহেড আমাৰ চাওক ৱৰ্ল্ড টুৰিজম ডে ৱেন উই অবজাৰ্ভ ৱৰ্ল্ড টুৰিজম ডে গাইজ কাম অন্য দিছ আইড উইন ৰাইট এইটো আমি জানো কেতিয়া আমি ৱৰ্ল্ড টুৰিজম ডে অবজাৰ্ভ কৰোঁ উই অবজাৰ্ভ ৱৰ্ল্ড টুৰিজম

দাদা চাহেব ফাল্কে লাইফ টাইম এচিভমেণ্ট এৱৰ্ড পাইছে ৱাহিদা ৰেহমানে পাইছে ঠিক আছে ছেপ্তেম্বৰৰ পঁচিশ সাতাইশ তাৰিখ মানে পাইছিলে চাগে চ' এইটো মনত ৰাখিব আৰু এইটো ফিফটি থাৰ্ড আছিলে ঠিক আছে তাৰপিছতে চাওক ডেভেলপ ইণ্ডিয়া ফাৰ্ষ্ট গ্ৰীণ হাইড্ৰজেন ফিউল চেল বাছ লঞ্চ ইন নিউ দেলহি ৰিচেণ্টলি নতুন দেলহি নিউ দেলহিত এইটো লঞ্চ কৰা হৈছে কাৰ দ্বাৰা কাৰ দ্বাৰা লঞ্চ কৰা হৈছে অ' এন জি চি নে আই অ' চি এল নে গেইল নে এছ পি চি এল ইয়াতে আমাৰ কৈছে

ক'ত গ'ল আপোনালোকে আনচাৰ দিয়ক সোনকালে বাকী সকলোকো কৈছো আনচাৰ দিয়ক চ' ইয়াৰে চব ৰাইট আনচাৰ আই অ' চি এল হ'ব ঠিক আছে আই অ' চি এল উইল বি দা ৰাইট আনচাৰ হোৱাট ইজেড চাৰ্টেন হাইড্ৰ' পাৱাৰ প্লেণ্ট প্ৰজেক্ট ৰিলেটেড টু চ' এইটো ৰিলেটেড টু কি ৰিলেটেড টু ছিকিম হয় এতিয়া চাওক ইয়াতে খংচাং ৰেলৱে ষ্টেচন উইচ চিন ইন দ্য নিউজ লু ৱেৰ ক'ত এইটো লোকেটেড হৈ আছে ইয়াতে ফাৰ্ষ্ট গুড কেয়াৰিং এটা ৰেলৱেও দিছে হয়নে নহয় ফাৰ্ষ্ট গুড কেয়াৰিং ৰেলৱেও দিছে ইয়াতে কি হ'ব ইয়াৰ ৰাইট আনচাৰ আমাৰ চিমিয়ে আনচাৰ দিব পাৰিলে ভেৰি গুড চিমি ভেৰি গুড ভেৰি গুড ভেৰী গুড আৰু এটা কথা আপোনালোকক কৈ দিওঁ এক্সাম ওচৰ পালেহি আৰু আমাৰ ষ্টুডেণ্টে কি কৰি আছে বাৰু আমাৰ ষ্টুডেণ্ট ক'ত আছে বাৰু হে আমাৰে আগে আমাৰে গায় ইয়াৰ ৰাইট আনচাৰ কি হ'ব কওকচোন হোৱাট উইল বি দ্য ৰাইট আনচাৰ ইয়াৰ ৰাইট আনচাৰ দিয়ক আই এম কামিং ইন ৱান মিনিট ঠিক আছে মই অকল ওৱান মিনিটতে আহি আছো জাষ্ট ওৱান মিনিট দিয়ক মোক ক'তো নাযাব ইয়াত নেট প্ৰব্লেম নহয় অকে আহিলে আহিলে আহি আছে ন অলৰেডি আহি আছিলে মই মাজতে নাই অহা বুলি ভাবিহে মই নুঠিলো এম আই অডেবল ষ্টাৰ্ট কৰ্ত চৰি হা মই মানে ভাবিলো নাই অহা নেকি সেইকাৰণে মই ষ্টাৰ্ট কৰা নাছিলো বাট হৈ আহি আছে অকে চলো চলো মোৰ ইয়াতে ফিক্স হৈ গলো মই মানে আগেইন গণপতি বাপ্পা মৰ্যাওক পি এম নৰেন্দ্ৰ মোদীয়ে কি কৰিছে লঞ্চ কৰিছে পি এম নৰেন্দ্ৰ মোদীয়ে এইটিভিথ ছেপ্টেম্বৰত কৰা হৈছে আৰু এইটো বুষ্ট কৰিব কিহৰ কাৰণে গভাৰনেন্স এট দ্য গ্ৰাছৰুট লেভেল মানে ব্লক লেভেলৰ পৰা ষ্টাৰ্ট কৰিব গ্ৰাছৰুট লেভেলৰ পৰা বেচিকেলি এইটো ষ্টাৰ্ট কৰাৰ কথা কৈছে চ' সেইকাৰণে এইটো

ঠিক হে চ' এইটো এটা বহুত ডাঙৰ নিউজ ভাল নিউজ আৰু এইটো চাব আপোনালোকে অল ৰাইট মুভিং এহেড ইউড অভ্যাস টুৱেণ্টি থ্ৰী উইল ষ্টাৰ্ট টুডে বিটুইন দ্য আৰ্মিজ অফ ইণ্ডিয়া এণ্ড ইউ এছ এ বহুত ইম্পৰ্টেণ্ট কথা যে ইউড অভ্যাস এইটো ষ্টাৰ্ট হ'ব আমাক সুধিব পাৰে কাৰ কাৰ মাজত ষ্টাৰ্ট হ'ব আমি কম এইটো ষ্টাৰ্ট হ'ব বিটুইন ইণ্ডিয়া এণ্ড ইউ এছ অল ৰাইট মুভিং এহেড নেক্সট আমাৰ চাওক কি আছে একৰ্ডিং টু থিংক টেংক যোনটো থিংক টেংক ফ্ৰেছাৰ ইনষ্টিটিউট আছে তাৰ মতে ছিংগাপুৰ হেজ দ্য মষ্ট ফ্ৰীয়েষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড চ' ছিংগাপুৰ অভাৰটেকেন হংকং টু টেক দ্য টাইটেল ৱৰ্ল্ড ফ্ৰীয়েষ্ট ইকনমি এণ্ডিং হংকং মানে ৱৰ্ল্ডৰ যদি ফ্ৰীয়েষ্ট ইকনমি আমি চাওঁ তেন্তে এইটো ছিংগাপুৰৰ ইকনমি ৱৰ্ল্ডৰ ফ্ৰিয়েষ্ট ইকনমি হয় আৰু এটা কথা কৈ দিওঁ মই আপোনালোকক যে এতিয়া ইণ্ডিয়া টুৱেণ্টি থাৰ্টিৰলৈকে ইণ্ডিয়াৰ কি আছে ইণ্ডিয়াৰ এইম আছে যে থাৰ্ড পজিশ্যনত যাবলৈ ছ' ইণ্ডিয়া এটা গ্ৰয়িং কাণ্ট্ৰি হয় বহুত গ্ৰয়িং ইকনমি आर्थिकली बहुत ग्रो करीसे इंडिया किंतु इंडियाটা ডেভেলপিং কান্ট্রি হয় ডেভেলপ্ট ন হয় গ্রোথ আর ডেভেলপমেন্টৰ মাজত বহুত ফারক হে ইণ্টাৰনেশ্যনেল ট্ৰেড শ্ব' গ্ৰেটাৰ নয়দা উত্তৰ প্ৰদেশত আপোনালোকক নিউজ খিনি কভাৰ কৰাই কাৰণ বহুত আছে আৰু হয়তো আজিৰ ক্লাছত এইটো শেষ নহ'ব আজিৰ ক্লাছত শেষ নহ'লে আমি কি কৰিম হোৱাট উই উই উইল ডু আমি এটা কাম কৰিম আমি এইটোৰ পাৰ্ট টু লৈ আহিম ঠিক আছে পাৰ্ট টু লৈ আহিম বহুত হেল্পফুল হ'ব আপোনালোকৰ কাৰণে এতিয়া চাওক বিশ্বনাথ ঘাট বিশ্বনাথ ঘাটকৈ বিশ্বনাথ ঘাট হৈছে ইয়াৰ আৰু এটা নাম হৈছে গুপ্তকাশী ঠিকে ইয়াৰ আৰু এটা নাম আহিব পাৰে যে বিশ্বনাথ ঘাটৰ আৰু এটা নাম কি আৰু এটা নাম হৈছে গুপ্ত কাশী মনত ৰাখিব গুপ্তকাশী অল ৰাইট মুভি চাওক ব্ৰঞ্জ মেডেল কটাৰিয়া ৱৰ্ল্ড চেম্পিয়নশ্বিপত ভেৰি নাইচ আমাৰ ইণ্ডিয়াৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে এতিয়া আপোনালোকক কেইটামান এম চি কিউ মানে আই উউড লাইক টু ৰিকুৱেষ্ট আনচাৰ দিব ঠিক আছে চবে আনচাৰ দিব হেড দ্য জয়িলিটাৰী এক্সাইজ ইউড অভ্যাস টুৱেণ্টি থ্ৰী বি হেল্ড বিটুইন হুইচ কাণ্ট্ৰিজ কোনটো কাণ্ট্ৰিজৰ মাজত হৈ আছে এইটো ইণ্ডিয়া আৰু ইউ এছৰ মাজত হৈ আছে আমি সকলোৱে জানো একৰ্ডিং টু ৱৰ্ল্ড ইকনমিক ফ্ৰীডম ইণ্ডেক্স অফ থিংক টেংক যদি আমি ফ্ৰেছেল ইনষ্টিটিউটৰ মতে চাওঁ ফ্ৰীয়েষ্ট ইকনমি ইন দ্য ৱৰ্ল্ড কোন আছিলে আগতে কোন আছিলে কাক অভাৰটেক কৰি ছিংগাপুৰ আহিছে কওকচোন আগতে আছিলে কোন হংকং হংকঙক অ'ভাৰটেক কৰি ছিংগাপুৰ আহিলে অল ৰাইট হ'ব হুইচ টিম ইজ এট দ্য টপ পজিচন কোনটো টিম টপ পজিশ্যনত আছে টুৱেণ্টি কি হ'ব ইয়াৰ ৰাইট আনচাৰ

আচ্ছা ইয়াৰ ক'বচোন কি হ'ব ইণ্ডিয়া ইজ আট ইজ মাস্কট ৰিচেণ্টলি ষ্টাৰ্টেড নাইনটিন জুনটো হেংছ হান গেমছ আছিলে তাৰে মাস্কত সুধিছে মই জানো আপোনালোকে পাহৰি গ'ল কাৰণ এইখিনি আমি কনষ্টেণ্টলি পাহৰি যাওঁ আপোনালোকে মনত ৰাখিব লাগিব বিৰাট ইজ লাভ অকে অকে হা মানে কিমান ফিট ন ইমান এটা ৰাণ নেৰে সেইটোৱে মই আপোনালোকক শিকাও বিৰাটৰ পৰা এইটো শিকক যে এটা কুৱেশ্যন এইটো হয় নে নহয় এইখিনি এতিয়া চাওক নাইনটিন এছিয়ান গেমছ মই জানো আপোনালোকে পাহৰি থাকিলে আকৌ মই লৈ আহিছো আকৌ আপোনালোকে পাহৰি যাব হেৰি কি কয় আমাৰ কেমেৰা মেনকেইটাক মানিব লাগিব যোনে

হয়নে নহয় থাৰ্টি ফাৰ্ষ্ট জোনেল উইল বি হেল্থ আৰু এটা কথা কওক ইয়াৰ আনচাৰ দিয়ক আৰু এটা কথা কওক মই যিহেতু অলপ ক্ৰিকেটৰ কথা ক'লে অলপ এক্সাইটেড হৈ যাওঁ চৰি বাট আমি এইখিনিও পঢ়িম আপোনালোকে কওকচোন শুভমন গিল সঁচাকৈ ইনজিঅৰ্ড হৈছিলে મે બને હબો પર ક્રંપ પહીબો પર ઓબવિયસલી બટ સોશિયલ મીડિયા દેખાઈસે ઇટ વોઝ ઓલ પ્લાન્ડ વોટ યુ ગાઈસ થિંક મતલબ ક્યા લગતા હે આપકો ઓકે ઓકે નદીમ હૈ નહી કી હે પહат બોન દીઓ પહат ઓકે યર રાઈટ આન્સર કી હબો પંજાબ વિલ બી ધ રાઈટ આન્સર વેર ઇઝ ઇન્ડિયાસ બેસ્ટ ટુરિઝમ વિલેજ વિશ્વનાથ ઘાટ લોકેટેડ ઇન ધ

ঠিক অভিয়াচলি মানে চানডে পৰিছে আপোনালোকৰ এনেও ক্লাছ নাই চিনাখন মই ফাইনেল চাব যাম আচ্ছা হুইচ মেডেল হেজ দা এণ্টিম পংল হোৱাট উইল বি দা ৰাইট আনচাৰ হয় হয় গম পাইছো সম্ৰাট গম পাইছো গম পাইছো নহয়ি দা ৰাইট আনচাৰ মুভিং এহেড এইটো নতুনকে খোলা হৈছে ফেজ ওৱান হয় এইটো ভাৰত মণ্ডপৰ লগত এই য়শভূমিয়েও আমাৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে চ' এইটো ইণ্টাৰনেশ্যনেল কনভেনশ্যন এণ্ড এক্সপ' চেণ্টাৰ হয় য়শভূমি এইটো ষ্টেট অফ আৰ্ট বুলি কোৱা হৈছে আৰু এইটো কনষ্ট্ৰাক কৰোঁতে ফিফটি ফাইভ থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ক'ৰছৰ ৰুপিজ কষ্ট হৈছে ঠিক আছে চ' ইমান ডাঙৰ এটা এমাউণ্টৰ ৰুপিজ কষ্ট হৈছে আচ্ছা এইটো এতিয়া আপোনালোকক মই এজ হোমৱৰ্ক দিম আৰু মই এতিয়া যাওঁগৈ ঠিক আছে বিকজ এতিয়া ডেছ টেন মিনিটছ মানৰ আপোনালোকে গেপ লওক নাইন বা নাইন থাৰ্টিত আপোনালোকৰ আৰু এটা ক্লাছ আছেই অলৰেডি চ' ইয়াৰে পাৰ্ট টু আহিব ডু গাইজ ৱান্ট পাৰ্ট টু আৰু আজিৰ এটা সেই কালি আৰু আজিৰ কাৰেণ্ট এফেয়াৰ্ছৰ কম্পেনচন সেই কম্পেনচেচনটো কাৰণে আপোনালোক ৱেইট কৰি আছে আইন জইন কৰিব আছে সোনকালে আহি জইন কৰিব লাগিব মই অন টাইম আহিম আপোনালোকো অন টাইম আহিব ঠিক আছে সো ইয়াৰ আনসার এম চি কিউ লাগে ঠিকে এম চি কিউ আনিম এম চি কিউ আনিম অলৰাইড মই টপিকতকৈ বেছি এম চি কিউ আনিম আৰু সেইটো পাৰ্ট টু লাগে যদি কামেণ্ট চেকশ্যনত জনাব আজিৰ কাৰণে মই ইমানতে সামৰিছোঁ উইল মিট আগেইন চুন টিল দেন কিপ লাৰ্ণিং আজিতো লগ নাপাওঁ কিন্তু কাইলৈ মোৰ দুটা ক্লাছ আছে এটাত মই দুদিনৰ কম্পেনচেচন লৈ আহিম আৰু এটা ক্লাছ আমাৰ আঠটা বজাত হ'ব ঠিক আছে ৰাতি আঠটা বজাত হ'ব সেই ক্লাছটো এইট পি এম চ' এই দুটা ক্লাছতে আপোনালোকে জইন কৰি কৰিব কাইলে আজি কমেণ্ট ছেকশ্যনত জনাব ক্লাছটো কেনেকুৱা লাগিলে আৰু ইয়াৰ ৰাইট আনচাৰ থেংক ইউ গাইজ ফৰ জইনিং মি ফৰ ট্ৰাষ্টিং আদা উইল মিট চুন ছ আগে বৰ্ণা হে বহুত মেহনত কৰো বাই টেলিগ্ৰাম লিংক লাগে ন পিংকি নাদিম আমাৰ যোনসকল ৰেগুলাৰ ষ্টুডেণ্ট সম্ৰাট কাইণ্ডলি এওঁলোকক হেল্প কৰি দিয়ক না অলপ আপোনালোকে যদি লিংকটো দি দিয়ে কমেণ্ট ছেকশ্যনত লিংকটো দি দিব হা টেলিগ্ৰাম চেনেলৰ কোনোবাই নাদিম পাৰিলে লিংকটো দি দিবচোন